শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি সফলতাৰ এজন মৰিয়নীৰ এজন ছাত্ৰৰ সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 462 নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে এই ছাত্ৰজনে। শাৰীৰিক অক্ষমতা কেতিয়াও নিজ প্ৰতিভা বিকাশৰ প্ৰতিবন্ধকতা হ'ব নোৱাৰে, তাকেই প্ৰমাণ কৰিলে মৰিয়নী 4 নং ৱাৰ্ড ষ্টেচন ৰোডৰ নিবাসী দীপক ৰঞ্জন দেৱৰ পুত্ৰ দীপম দেৱে। দীপম দেৱ মৰিয়নীৰ ৰেল হাইস্কুলৰ ছাত্ৰ আছিল। শাৰীৰিক অক্ষমতা প্ৰতিভা বিকাশৰ বাবে কেতিয়াও প্ৰতিবন্ধকতা হ'ব নোৱাৰে, এয়া যুগে যুগে প্ৰমাণ কৰি আহিছে এছাম কীৰ্তিমান ছাত্ৰ ছাত্ৰীয়ে। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 462 নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হোৱাত ছাত্ৰজনৰ পিতৃ মাতৃ শিক্ষাগুৰুৰ লগতে অঞ্চলবাসী গৌৰৱান্বিত। মোৰ প্ৰেৰিত যেতিয়া মোৰ ল'ৰাটো এইটো তুলিছিলে তেতিয়া মাত্ৰ চন্দুকা গুজি গ'ল, তেতিয়া মই এটা বুজিলোঁ, তেতিয়া মই হেম্পাৰ হৈছে, ডাগৰটো মানে সোমাইছে মাত্ৰ প্ৰাইভেট কোম্পানী, আৰু সৰুটো দিনতো কৰা নাই, তেতিয়া হেম্পাৰ হৈছে। এতিয়া তাৰপিছত মোক পঢ়াম লাগ খোৱাৰ খোৰাক দিম এনেকুৱা কৰ এখন অকণমান শিক্ষা দিছিল আৰু খুব ভাল ৰিজাল্ট হৈছে, কেনেকুৱা লাগিছে? মোৰ বৰ ভাল লাগি আছে, মোৰ দাদাই ইমান ভাল ৰিজাল্ট কৰিছে মোৰ, সেইকাৰণে মোৰ বৰ ভাল লাগি আছে, ভাল লাগিছে। তুমি কোন ক্লাছত পঢ়া? মই 10। এতিয়া 10 পালা? চকুৰ দৃষ্টি স্বাভাৱিক নহয় যদিও অতি কষ্টৰে শিক্ষা বিভাগৰ অনুমতি সাপেক্ষে পৰীক্ষাত আন এগৰাকী 9ম শ্ৰেণীৰ ছাত্ৰীৰ সহায়ত পৰীক্ষাত অৱতীৰ্ণ হৈ সফলতা অৰ্জন কৰে মেধাৱী ছাত্ৰজনে। ভৱিষ্যতে তেওঁ এজন সুশিক্ষক হোৱাৰ প্ৰবল হেঁপাহ। পিতৃ শাৰীৰিকভাৱে কিছু অক্ষম হোৱাৰ বাবে জ্যেষ্ঠ দুই ভাতৃয়ে অতি কষ্টৰে পৰিয়ালটো পোহপাল দিয়ে। পুত্ৰৰ এই সফলতাত পৰিয়ালটো আটাইতকৈ অধিক আনন্দিত হৈছে। পৰীক্ষাৰ ফলাফল লাভৰ পিছতে তেওঁৰ ঘৰত উপস্থিত হয় বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী দল। আপুনি কোন হয়? মই মৰিয়নী ৰেল হাইস্কুলৰ প্ৰধান শিক্ষক শ্ৰী ৰতীন্দ্ৰ কুমাৰ। আজি আপোনাৰ স্কুলৰ পৰা এজন ছাত্ৰ দীপন দেৱ যি সফলতা আনিছে, আৰু যিহেতু ক'ব লাগিব যে সি জন্মৰ পৰাই অকণমান ভীষণ প্ৰব্লেম আছে, তাৰপৰি সি উদ্যমী আছিলে, নিয়মানুৱৰ্তী আছিলে, ক্লাছত মন পৰে আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীক ফলো কৰে, আৰু তাৰ এই সফলতাৰ পিছনে তেখেতৰ পৰিয়ালটো আছেই, লগতে আমাৰ সময়ো শিক্ষক শিক্ষয়িত্ৰীক সহায় কৰিছিল। সৰ্বোপৰি যেতিয়া সি HSLC পৰীক্ষা উত্তীৰ্ণ হৈছিল, আমাৰ স্কুলৰে দুজন ছাত্ৰী ক্লাছ 10ত পঢ়ে এতিয়া, মেঘা ভৌমিক আৰু শ্ৰেয়া দাস তাৰ কম্পেনিয়ন হিচাপে গৈছিলে, আৰু সিহঁতৰ সহযোগিতাত সি আজি 4টা লেটাৰ লৈ ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে। তথাপি ছায়েন্সত সি ছৰ কাৰণে লেটাৰ মাৰ্কছ পোৱা নাই, আৰু মেথছটো যিহেতু টেকনিকেল ছাবজেক্ট, সি মুখত কৈছে সিহঁতি লিখিছে, নহ'লে আমি আশা কৰিছিলোঁ যে সি মেথছতে লেটাৰ পালেহেঁতেন, আৰু তাৰ যিটো কেলিভাৰ আছিলে সি মানে একচুৱেলি আটাইখিনি ছাবজেক্টে লেটাৰ পাব লাগে আৰু কি। তো মই তাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তাকো যাতে এটা উজ্জ্বল ভৱিষ্যত। ইফালে সংবাদ মাধ্যমৰ সন্মুখত ছাত্ৰজনে ভৱিষ্যতে কলা বিভাগত অধ্যয়ন কৰাৰ হেঁপাহ আছে বুলি জানিবলৈ দিয়ে। তুমি কোন স্কুল দিকে পঢ়াশুনা কৰা? মৰিয়নী ৰেলৱে হাইস্কুল। পঢ়াশুনা কৰাৰ ক্ষেত্ৰত কি অসুবিধা, কিৰকম অসুবিধা পোৱা গৈছে তোমাৰ? মই বৰ্ড স্কুলৰ বৰ্ডৰ লেখাবোৰ ঝাপচা দেখিছিলোঁ, আৰু মানে ক্লিয়াৰলি তুমি দেখা নাছিলা, পৰিষ্কাৰ দেখা নাছিলা। এতিয়া তোমাৰ পৰীক্ষাৰ সময়ত তুমি কোনে সহায় কৰিলে তোমাক? পৰীক্ষাৰ সময়ত স্কুলৰ পৰা দুজন ভণ্টীয়ে আমাৰ লগত পৰীক্ষাত এক্সামত লিখি দিছিলে, আৰু আৰু বাকী পঢ়াব মায়ে পঢ়াইছিলে। মায়ে পঢ়াইছিলে। তোমাৰ এনেই টিউশ্যন কৰিছিলে নেকি, টিউশ্যন লৈছিলে নেকি কোনোবা শিক্ষকৰ পৰা? লৈছিলোঁ। আৰু এতিয়া আগলৈ কি পঢ়োৱাৰ ইচ্ছা আছে তোমাৰ? আমি আৰ্টছতে পঢ়িম। আৰ্টছত পঢ়িবা? কি হ'বলৈ ইচ্ছা? কি হ'বলৈ ইচ্ছা আছে তোমাৰ? টিচাৰ। টিচাৰ হ'বলৈ ইচ্ছা আছে? কিমান দেৰি প্ৰিপেৰেশ্যন কৰিছে পঢ়াটো? কিমান দেৰি থৈছে? কিমান সময়লৈকে পঢ়িছিলা? সময়ত ধৰা বন্ধা নাছিলে, যেতিয়াই মন কৰিছিলে তেতিয়াই পঢ়িবলৈ গৈছিলোঁ।
আজি তোমার রিজাল্ট যে ভাল হয়েছে, ধুনিয়া হয়েছে, ইমান ভাল রিজাল্ট এটা হয়েছে, গৌরবর বিষয় হয়েছে। তুমি এই কথাটো কাক কবা যে কার কারণে তোমার আজি মানে সফলতা পাইছা? তুমি এই সফলতা আমি মার কারণ আর বিদ্যালয় হোক বিদ্যালয় সমস্ত ছাত্র শিক্ষক কর্তৃ তথা মৰিয়নীৰ পৰা গীতাশ্ৰী হাজৰিকা দাসৰ ৰিপৰ্ট অসম টুডে।